মোৰ পোৱালীটোৰ বাবে চিকিৎসাৰ বাবে অলপ সহায় কৰক মোৰ পোৱালিটো চিকিৎসা ফ্ৰী হওক মইতো ভাবোঁ আৰু মোক ক'ৰবাত সৰু হলেও সংস্থাপনৰ যাতে কৰি দিয়ে সেয়াই মোৰ অনুৰোধ এটি চকু সেমেকি উঠা কাহিনী আপোনালোকৰ আগত খাপাই ধাৰাবাহিকৰ তিনিআঞ্চি বাটাম লগতে ভূত খাত অভিনেতা প্ৰয়াত মুনীন্দ্ৰ দাসৰ একমাত্ৰ পুত্ৰ হৃদৰোগত আক্ৰান্ত পৰিয়ালটিক আপোনালোকৰ অকমান সহায়ৰ প্ৰয়োজন বোৱাৰীটো কেনেকৈ চলে বেমাৰী চলিটো লগত লৈ নামি দিব পাৰো তাক সাহস হিচাপে তাইক নামি চলাব পাৰো নামাক তাই চলাব পাৰে

চকু সেমেকি উঠিব খাপলাংকাৰ ধাৰাবাহিকৰ ভূতখ্যাত অভিনেতা মুৰিন্দ্ৰ দাস নোহোৱাৰ আজি প্ৰায় এবছৰ সম্পূৰ্ণ হ'ল আজি মুৰিন্দ্ৰ দাসৰ প্ৰথমটো বছৰেকীয়া তিথি তেখেত নোহোৱাৰ পৰা পৰিয়ালটিত এক ঘৰ অমান এষা নামি আহিছে এই পৰিয়ালটিৰ খবৰ লবলৈ এতিয়া কোনো নাই নাই কোনো চৰকাৰ নাই কোনো দল সংগঠন তেখেতৰ জীৱিতা কালত যিকেইটা উপাৰ্জনৰ টকা আছিল সেইকেইটাৰে ঘৰ চলি আছিল কিন্তু এতিয়া তেওঁলোকৰ ঘৰ চলিবলৈ বহুত মানে বিপৰ্যয় হৈছে তেখেত নোহোৱা আজি এবছৰ হ'ল

যেনে মণিন্দ্ৰত ঢুকাই গ'লে জীয়াবচাৰ হৈ গ'ল কোনো এটা বন্ধু তাৰ কোনো এটা মাত বা কাষৰ খবৰ লওঁ কোনো লোৱা নাই কাৰো ভৰি দেখা নাই এতিয়ালৈকে যেনে আন নাই গতিকে এতিয়া মই সেইটোৱে মই আহ্বান কৰোঁ মই তেওঁৰ বন্ধুক বা চৰকাৰক আৰু হিমন্ত বিশ্ব শৰ্মা ছাৰো বহুত মানুহক সহায় কৰিছে নিজে দেখা পাইছোঁ আমিলে চাই থাকোঁ টিভি বাতৰিত কিন্তু যদি এতিয়া মোৰ এই ল'ৰাটোতো গুচি গ'লে দেউতাকে বাহিৰত আছিলে বহুত টকা উপাৰ্জন কৰিছিল মোটামুটি এঘাৰ বাৰা লাখ টকা ভাবছিলোঁ যে মোৰ এটাই ল'ৰাটোক মই ঘৰ চা ভালকৈ বনাই দিম মই থাকোঁতে এটাই সবখিনি টাকা মোর মরিন্দ নামতে গুছি গেল গতি এটি আকো করব নয় মোর চলেও গুছি গেল মোর টাকাও গুছি গেল এটা মোর চলা একদম উপায় নয় কিছু জানা নাই গতি এটি যে নহক এইখিনি তো হলে এটা মোর লগতে মোর নাতিটোৰ হার্টর প্রবলেম তাকো এটা হেলথ সিটি মেডিকেল চিকিৎসা কৰি আছো এটা চিকিৎসা করলে কি হবো কোনো এটা তার ভাল ফল পোৱা নাই এটা বাৰু নিবাইছে কৰি আছো এটা টকার ফলের পাৰা নাই আর লগতে বুড়িটো কেনেক চলে বেমারি চলি লগত লৈ নামি দিব পাৰো তাক সিচেকে ভিডিঅ'টো চাই আছে মই এটাই আহ্বান জনাম আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক যাতে এইটো ভিডিঅ' চৰকাৰৰ ওচৰত যায় আৰু ৰঙিয়া সমষ্টিৰ সন্মানীয় বিধায়কক মই আহ্বান জনাইছো এবাৰ পৰিয়ালটোৰ ওচৰলৈ আহক এবাৰ বুজ লওক কিদৰে দুখত জীৱন নিৰ্বাহ কৰি আছে মানুহ যে এনেকে জীয়াই থাকিব পাৰে আপুনি এবাৰ বুজ লওক

মই যদি সৰুকে বহুত বেছি টকা পইচা নহ'লেও মন্ত্ৰী ডাঙৰীয়াক মই অনুৰোধ কৰিছো যাতে আমাৰ ভিডিঅ' টি চাই কৰে হাত বহাই সেয়াই আৰু মোৰ ক'ব লগা আৰু বাকী একো নাই মোৰ কোনোবা অনুভৱ কৰিছে নেকি যথেষ্ট মই অকলশৰীয়া অনুভৱ কাৰণ মই অকলশৰীয়াই মোৰ মা দেউতাও ঢুকাইছে লাষ্টত মোৰ আশা সেই মানুহজনেই আছিল তেওঁ নাইকিয়া হ'ল যিহেতু আৰু এতিয়া মই ল'ৰাটোক লৈ আশা কৰোঁ ল'ৰাটো মই বহুত অসুস্থ তাক লৈ কি আশা কৰিম সেইটোও মই নাজানো সেইবাবে মই এইটোৱে বাৰে বাৰে অনুৰোধ মোৰ মন্ত্ৰী ডাঙৰীয়া যাতে আমাক সহায় কৰে পৰিয়ালটিক মোক সৰু ক'ৰবাত সংস্থাপনৰ ব্যৱস্থা এটা যদি কৰি দিয়ে বাৰে বাৰে সেইটোৱে অনুৰোধ কৰি আছোঁ যাতে আমাৰ ভিডিঅ' ভিডিঅ'টো চাই চাই আমাক পৰিয়ালটোক চাবলৈ আহে আৰু আজিলৈকে চোৱাচোন এইখন আমি কেঁচা ঘৰ এনেকেই ঘৰ এইখন ঘৰৰ মাজতে বাস কৰি আছো বাঁহৰ তলৰ মাজত আজিও চৰকাৰী কোনো সাহায্য এটা নাপাওঁ চৰকাৰী ঘৰ ঘৰ এটা নাই চব মানুহে ঘৰ পাই আমি ঘৰ এটা নাপাওঁ আমাৰ পৰিয়ালটোৰ বাবে অলপো যদি দুখ নালাগে নে চৰকাৰৰ চাব আহিব লাগে আৰু আমাৰ ইয়াতে মানুহ আমাৰ কোনো ভৱেশ কলিতা তেওঁ তেওঁ বিধায়ক বিধায়ক হয় কিন্তু তেওঁ কৰিব নোৱাৰা কাম কি আছে আজি তেওঁ লোকেল জেগাৰ এজন শিল্পী ঢুকাই গ'ল তেওঁ এবাৰ আমাৰ ঘৰৰ চোতালত থিয় হ'ব নাহিল সেয়া সেইবাবেও আমি বহুত দুখিত চৰকাৰে আমাক এটা ঘৰৰ সংস্থাপন ব্যৱস্থা কৰি দিয়ক ঘৰ এটা দিয়ক আমাক আৰু মোৰ পোৱালিটোৰ বাবে চিকিৎসাৰ বাবে অলপ সহায় কৰক মোৰ পোৱালিটোৰ চিকিৎসা ফ্ৰী হওক মই এইটোৱে ভাবোঁ আৰু মোৰ সৰু হ'লেও কৰি দিয়ে সেয়াই মোৰ অনুৰোধ মোৰ মা দেউতাও সেয়াই ক'ব আৰু সেয়া বেংকৰ একাউণ্ট নম্বৰ আছে ন হয় মই আপোনালোকলৈ বেংকৰ একাউণ্টৰ সবিশেষ দি দিম যদি আপোনালোকে বিচাৰে যোনে যি পাৰে দাবী কোনো নাই যে ইমান টকা দিব লাগিব যোনে যি পাৰে অকণমান সহায় কৰক

সি লাজ কৰিছে যিহেতু সৰু হৈ আছে আৰু এটা আশা কৰিম পৰিয়ালটিলৈ সুখৰ চানে কি হওক সুখৰ পোহৰ ঘূৰি আহক খুৰা চামাৰ সৈতে মানে দেউতাক আছে মৰিনৰ কি ক'ব খুৰা যে মইনো আৰু কি কম মই যি বাহিৰত থাকি দেখি বহুত দিন বাহিৰত থাকি অলপ টকা পইচা নাই বুলি ক'লো আনিছিলো বাৰ তেৰ লাখ টকা কিন্তু সেই ল'ৰাটোক এবাৰ এবাৰ কৰি ছয়াৰ জি এম চি এন আৰ চি নিলোঁ নি ভৰচা পাতিও কৰোঁ বচাব নলোঁ ইমান টকা পইচাও বৰবাদ ঘৰখন চলাতো তানাই আৰু চকু অপাৰেচন কৰিলোঁ এটা এটা অপাৰেচন কৰিবই আছে আৰু কৰিব পৰা নাই আপোনাৰ চকু এনে তেখেত ঢুকোৱাৰ পিছত চৰকাৰৰ মানুহ হওক বা কোনোবা দল সংগঠনৰ ৰাজনৈতিক মানুহ কোনোবাই ইয়াৰ ঘৰত মানে ফুৰি দিছিল নে নাই কোনো নাই এতিয়াক লাগে কোনো নাই আৰু তাৰ লগ সংসংগী বহুত লগ সংগী বহুত থাকিলেই হ'ব কিন্তু কোনো নাই আজি বিপুল ৰাভাৰ লগত কিমান দিন কাম কৰিলে কিমান দিন থাকিলে কিন্তু বিপুল ৰাভা এদিন তাৰ জীৱটো চাবা নাহিল ভাল দেখা তাৰ কাৰণে ভালে দেখাতো নাহিল আৰু দেখি ঢুকোৱাৰ পিছতো আমি কিমান বাৰ ফোন কৰিলোঁ ফোন কৰাৰ পিছতো আহিম বুলি কয় নাহে আৰু মৰণ কাজুটো মাতিলোঁ মাতাটো নাহিল আৰু মই ক'ব লাগিব তিনি ইঞ্চি বাটাম বুলি ক'লে সমগ্ৰ অসমত জানিছিল সমগ্ৰ অসমে জানিছিল যে খাপাইৰ ভূত তিনি ইঞ্চি বাটাম সমগ্ৰ অসমত হাৰীৰ খলকৰ সৃষ্টি কৰিছিল অসমৰ য'তে গৈছিল তাতে হাইৰ খলকৰ সৃষ্টি কৰিছিল কিন্তু আজি তেওঁৰ পৰিয়ালটো আজি কান্দি আছে সঁচাকে দুৰ্ভাগ্যজনক সঁচাকৈ লোজাজনক চৰকাৰে এইবিলাক গুৰুত্ব দিব লাগে এনেকুৱা হেজাৰ হেজাৰ শিল্পীৰ ঘৰ আ ঘৰৰ মানুহে কান্দি আছে মাকৰ পৰা জানিব বিচাৰিম কি আশা কৰিব এতিয়া শেষত কি মানে শেষত মানে মোৰ বোৱাৰীটোক বা নাতিটোৰ মুখত দেখি চাই হিমন্ত বিশ্ব শৰ্মা ছাৰে জানো কিবা এটা সংস্থাপন দিয়ে যিয়ে নহওক চকী দেৰি হওক বা কিবা পিয়নক যেন কিবা এটা সংস্থাপন দিলি তাতে মই নথি সুখী হম কাৰণ কিবা কিবা এটা চলিব পাৰা তাই উপায় দিয়ক নহলে আমি মানে আমিও দিব নোৱাৰো এতিয়া নাতিটো এতিয়া বহুত টকাৰ প্ৰয়োজন দিয়কচোন খোৱা বা লোৱাক লাগে বেমাৰৰ পৰা আজাৰো গ'লে তাই মাকৰ ঘৰত থাকে মই তাক ৰখা নাই কাৰণ কি আমি কেনেকৈ চলাম তাই মামা হাতে চাই চাই কোনো নাই মোৰ দুৰ্ভগীয়া বোৱাৰী তাৰ মাক নাই দেউতাক নাই ভায়ক নাই বায়েক এজনী আৰু ভনী এজনী তাৰ তাই তিনিজনী সিহঁতৰ মানে বহুত চলাৰ হেৰি নহয় ৰূপে নহয় মীমাক মোমাক এজনী ভাল কিন্তু মোমাকজনী ৰাখি সিহঁতক লালান পালন কৰি আছে লগতে মোৰ নাতিটোকো চাই আছে সিহঁতে কিন্তু ইমেক থৰি মানে আৰ্থিক অৱস্থা ভাল নহয় এনে সাধাৰণ বেপাৰ এখন কৰে সিহঁতৰ পৰিয়ালটো ডাঙৰ যিয়ে নহওক যে মানে কিবা এটা কৰি দিলে ভাল পাওঁ আৰু কাৰণ কিয় মোৰ মণিন্দ্ৰ বহুত বন্ধু বহুত লগ বহুতেই চিনি পাওঁ অসম চিনি পায় মই নক বহুত আগতে লগ আহিছিল যে কোনো দিনো তাৰ লগ কোনো এটা ফোন কোনো এটা খবৰ তাৰে কামনা কৰিম আহ আইতা জনী আছে মুনীদৰ ভূঞে কি কব আজি তেখেত নোহোৱা এবছৰ হৈ গল কি কব তেখেত কেনেকুৱা বহুত বেয়া লাগি আছে আমাৰো ভাগিন আছিল তাৰপিছত আৰু এতিয়া ঘৰখনৰ এতিয়া পৰিৱেশ একেবাৰে বেয়া নাই নাই কোনো অহা নাই আমাৰ ওচৰতে ঘৰ আমি গম পালোঁ হয় কিন্তু এতিয়ালৈকে কোনো অহা নাই কিন্তু কয় নাই বেয়া লাগে আৰু এতিয়া চলে কেনেকৈ মায়েটো সদায় কান্দি থাকে আমাৰো বেয়া লাগে আটা বাঢ়ি থাকে মায়েও দেউতাক সেনেকুৱা আৰু এতিয়া চৰকাৰে কিবা অলপ

মই ৰাইজৰ পৰা এইটোৱে বিচাৰো যিহেতু মোৰ ল'ৰা চিকা পালেহি তাকতো তিনিমাহৰ চাৰি মাহৰ মূৰত নিয়ে থাকিব লাগে ল'ৰাৰ আমাৰ মানে ইয়াৰ ডক্তৰে কোৱা মতে চকু এটা পাৱাৰ পাৱাৰটো অলপ কম আছে বুলি কৈছে আৰু এতিয়া আৰু হাৰ্টৰ ক'ৰবাত কোনোবা এটা জেগাত মানে এটা ব্লক হৈ আছে তাৰ হয়তো অপাৰেচন কৰিব লাগিব হয়তো বিশ বছৰ লাগি যাব পাৰে অপাৰেচন কৰাৰ সময় ত্ৰিশ বছৰটো হ'ব পাৰে তেতিয়ালৈকে মেডিচিন টেবলেট ইউজ কৰি থাকিব লাগিব ইয়াক এতিয়াৰ পৰাই ডেৰ বছৰৰ পৰাই টেবলেট খুৱাই আছো হলেও ইমান টকা পইচা নিয়াই আছো এতিয়াও তাৰো একো ৰিজাল্ট অহাই নাই ভাল হব নহব তাকে ট্ৰিটমেণ্ট কৰিব লাগে টকা পইচা লাগিব তাৰ বাবে চৰকাৰক বাৰে বাৰে মই অনুৰোধ কৰিছো মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই বাৰে বাৰে কাটৰ অনুৰোধ কৰিছো যাতে মোক কিবা এটা সংস্থাপনৰ ব্যৱস্থা কৰি দিয়ে মোৰ মোক মোৰ বাবে নহয় মোৰ ল'ৰাটোৰ বাবে মোৰ ল'ৰাটোলৈ এবাৰ ল'ৰাটো মুখে দিশে চাই মোৰ পৰিয়ালটো ফালে চাই যদি অলপ আমাক সহায় কৰে ৰাইজে সহায় কৰে সেয়াই আৰু আমাৰ আৰু কবলগীয়া একো নাই ময়ো ঠিক আছে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ যিসকলে ভিডিঅ'টো চাই আছে আৰু শেষত এটা কথাই ক'ম আপোনালোকে সহায় কৰক এটু এটু বোলে পানী পেলাই সাগৰৰ সৃষ্টি হয় গতিকে আপোনালোকে যোনে যি পাৰে হাত ধৰি সহায় কৰক সহায় কৰিব নোৱাৰিলে এবাৰ পৰিয়ালটোৰ ওচৰলৈ আহক বুজ লওক কেনেকৈ মানুহ জীয়াই আছে পৰিয়ালৰ আনন্দ গোটেইকেইটা মানুহ কেনেকৈ জীয়াই আছে এবাৰ বুজ লওক শেষত সকলোকে ধন্যবাদ জনাইছোঁ ভিডিঅ'টো চোৱাৰ বাবে শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিম ধন্যবাদ